নমস্কাৰ স্পোকেন ইংলিছ থিওৰি ক্লাছৰ আজি স্টেপ 6 মই আজি এনে এটা মডেল ভাৰ্ব লৈ আহিছো যিটো মডেল ভাৰ্বৰ বিষয়ে সবিশেষ জনাটো আমাৰ বাবে অত্যন্ত প্ৰয়োজনীয় এই মডেল ভাৰ্বটো হল উডৰ বিষয়ে যদি আমি প্ৰত্যেকটো ইউজৰ বিষয়ে নাজানো আমি কেনে ধৰণে উড ব্যৱহাৰ কৰো তাৰ বিষয়ে নাজানো তেতিয়া হলে এনে ধৰণৰ বাক্যবোৰ কওঁতে বা কোনোবাই যদি আপোনাক কয় আপোনাৰ বুজি পাবলৈ অসুবিধা হ'ব গতিকে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব মই প্ৰত্যেকটো ইউজৰ বিষয়ে দুটা এক্সাম্পল দি আপোনালোকক বুজাই দিবলৈ যত্ন কৰিছো আৰু যদি ভিডিওটো চাই ভাল পায় আৰু ভিডিওটোৰ পৰা উডৰ বিষয়ে সকলোখিনি শিকিব পাৰে তেতিয়ালে প্লিজ ভিডিওটো লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু আপোনাৰ ফ্যামিলি ফ্ৰেন্ড সাৰ্কেল সকলোৰে মাজত শেয়াৰ কৰি দিয়ক যাতে প্ৰত্যেকজন ছাত্ৰ-ছাত্ৰীয়ে প্ৰত্যেকজন লাৰ্নাৰছে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে সো আহক এটা ভিডিওটো আৰম্ভ কৰো আপোনালোকে হয়তো নিশ্চয় জানে যে উইলৰ পাষ্ট ফৰ্ম উড উইল আমি কি কাৰণে ব্যৱহাৰ কৰো আপোনালোকে ডেফিনেটলি জানে ইয়াৰ আগৰ স্টেপ কেটাত মই কৈ আহিছো তাৰ বিষয়ে বহলাই নাথাকো উইল আমি ফিউচাৰ টেন্সৰ কাৰণে ব্যৱহাৰ কৰো যেতিয়া আমি ফিউচাৰ টেন্সৰ বাক্যটো আমি পাষ্ট কৰি ক'ব লগা হয় যেতিয়া আমি ফিউচাৰ টেন্সৰ বাক্য এটা পাষ্ট কৰি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি উড ইউজ কৰো মই তাৰ হেইভাবে ইয়াত লিখিছো ফিউচাৰ পাষ্ট বুলি লিখিছো ফিউচাৰৰ বাক্যটো আমি যেতিয়া পাষ্টত ক'ব লগা হয় তেতিয়া উইলৰ হলনি আমি উড ব্যৱহাৰ কৰিব লাগে এতিয়া চাও আমি উডৰ অন্য কিছুমান ইউজ যিবোৰ ইউজ সচৰাচৰ বিভিন্ন ব্যক্তিয়ে কৰি থাকে বা আমিও তেনে ধৰণে ব্যৱহাৰ কৰিব পাৰো আমি কেনে ধৰণে ব্যৱহাৰ কৰিম তাৰ বিষয়ে জানিবলৈ যাওঁতে আপোনালোকে এই কনসেপ্টখিনি ভালদৰে বুজি ল'ব লাগিব সো আশা কৰো আপোনালোকে বুজিবলৈ যত্ন কৰিব আৰু ভিডিওটোৰ শেষত এটা কমেন্ট কৰি জনাব আপোনালোকে প্ৰত্যেকটো কনসেপ্ট বুজি পালে নে নেপালে সো আহক এতিয়া আমি ফাৰ্স্ট কনসেপ্টটো চাওঁ ফাৰ্স্ট কনসেপ্টটো কি কৈছে ফাৰ্স্ট কনসেপ্টটো ফিউচাৰ পসিবিলিটিৰ কাৰণে আমি উড ব্যৱহাৰ কৰিব পাৰো মই লিখিছো ফিউচাৰ পসিবিলিটি ভৱিষ্যতৰ সম্ভাৱনাৰ কাৰণে আমি উড ব্যৱহাৰ কৰিব পাৰো সো আপোনালোকে হয়তো ডেফিনেটলি জানে যে যেতিয়া সম্ভাৱনা ব্যক্ত কৰিব লগা হয় তেনে ক্ষেত্ৰত মে আৰু মাইট ইউজ কৰো ইয়াৰ আগৰ ভিডিওটোত কৈ আছিল যে আমি কুডো ইউজ কৰিব পাৰো ঠিক তেনে ধৰণে ফিউচাৰৰ যেতিয়া সম্ভাৱনাৰ কথা ক'বলৈ যাওঁ আমি তেনে ক্ষেত্ৰত উড ব্যৱহাৰ কৰিও সেই বাক্যবোৰ ক'ব পাৰো আমি কেনে ধৰণে কম তাৰ দুটা এক্সাম্পল চাওক সো ফাৰ্স্ট এক্সাম্পলটো কি কৈছে she would accept your proposal she would accept your proposal তাই তোমাৰ প্ৰপোজালটো গ্ৰহণ কৰিব পাৰে মানে আপুনি নিশ্চিত নহয় আপুনি সম্ভাৱনাৰ কথা কৈছে তাই তোমাৰ প্ৰপোজালটো একচেপ্ট কৰিব পাৰে সো তেনেকুৱা ক্ষেত্ৰত মানে আমি যদি বাক্যটো উইল কওঁ she will accept your proposal তাই তোমাৰ প্ৰপোজালটো একচেপ্ট কৰিব অলপ নিশ্চিত নিচিনা হৈ পৰে সো আমি যদি নিশ্চিত নহয় আমি সম্ভাৱনাৰ কথা কওঁ তেতিয়া আমি কম যে she would accept your proposal she would accept your proposal আপুনি এনে ধৰণে ফিউচাৰৰ সম্ভাৱনাৰ কথা ক'ব পাৰে নেক্সট এটা এক্সাম্পল চাওক নেক্সট এক্সাম্পলটো কি কৈছো I think মই ভাবো I think it would rain tonight I think it would rain tonight মই ভাবো আজি ৰাতি বৰষুণ দিব পাৰে নিশ্চিত নহয় আপুনি এনে ধৰণৰ বাক্যৰ ক্ষেত্ৰত আমি মেয়ু ইউজ কৰিব পাৰো আমি মাইটু ইউজ কৰিব পাৰো আমি কুডু ইউজ কৰিব পাৰো সো কুডৰ ভিডিওটোত মই কৈ আহিছিলো কেনে ধৰণে আমি ইউজ কৰিব পাৰো এনে ধৰণৰ বাক্য আপোনালোকে বিভিন্ন ব্যক্তিয়ে ব্যৱহাৰ কৰা হয়তো নিশ্চয় শুনিবলৈ পাইছে এনে ধৰণেও আমি ফিউচাৰৰ পসিবিলিটিৰ কাৰণে এই বাক্যবোৰ ব্যৱহাৰ কৰিব পাৰো এতিয়া চাও আমি নেক্সট ইউজটো নেক্সট আমি কি কাৰণে ইউজ কৰো যেতিয়া আমি আমাৰ কোনো এটা পাষ্টৰ হেবিটৰ কথা বৰ্ণনা কৰিব লগা হয় পাষ্টৰ হেবিটৰ কাৰণে আপোনালোকে নিশ্চয় জানে যে পাষ্ট ইনডিফিনিট টেন্স আমি ব্যৱহাৰ কৰো পাষ্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰি আমি পাষ্টৰ হেবিটৰ কথা বৰ্ণনা কৰো ঠিক তেনে ধৰণে আমি পাষ্টৰ হেবিটৰ কাৰণে যেনে ধৰণে ইউজ কৰিছিলো ঠিক তেনে ধৰণে আমি এই বাক্যবোৰত উড ব্যৱহাৰ কৰিও বাক্যখিনি ক'ব পাৰো আমি কেনে ধৰণে ক'ব পাৰো আপোনালোকে হয়তো নিশ্চয় শুনে যে I used to get up at 6 o'clock and I would go for a walk এনে ধৰণৰ বিভিন্ন বাক্য কোৱা শুনে সো উড ব্যৱহাৰ কৰি বিভিন্ন ব্যক্তিয়ে পাষ্টৰ হেবিটৰ কথা বৰ্ণনা কৰে সো ঠিক তেনে ধৰণে মই ইয়াত দুটা এক্সাম্পল দিছো এক্সাম্পলটো চাওক I would take a cup of tea মই একাপ চাহ খাইছিলো মই মানে মোৰ হেবিট আছিলে একাপ চাহ খোৱাটো মোৰ এটা হেবিট আছিলে I would take a cup of tea in the morning in the evening আপুনি যেতিয়া প্ৰয়োজন হয় আপুনি টাইম ফ্ৰেমটো লগাব পাৰে I would take a cup of tea মই একাপ চাহ খাইছিলো সো আপোনালোকে এনে ধৰণে ক'ব পাৰে যে মই ৰাতিপুৱা 6 বজাত উঠিছিলো আৰু তাৰ পাছত একাপ চাহ খাইছিলো I used to get up at 6 o'clock in the morning and I would take a cup of tea আৰু তাৰ পিছত মই একাপ চাহ খাইছিলো তাৰ পিছত নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে my father would go for a walk মোৰ দেউতা খোজ কাঢ়িবলৈ গৈছিল my father মোৰ দেউতা would go for a walk
খুজ কাহিবলৈ গৈছিল কেতিয়া খুজ কাহিবলৈ গৈছিল ধৰক ৰাতিপুৱা গৈছিল তেতিয়া আমি কম my father would go for a walk in the morning my father would go for a walk in the morning মোৰ দেউতা ৰাতিপুৱা খুজ কাহিবলৈ গৈছিল মানে মোৰ দেউতাৰ খুজ কাহিবলৈ যোৱাটো এটা অভ্যাস আছিল পাষ্টৰ হেবিট আছিল সো পাষ্টৰ হেবিটৰ কাৰণে মই would ব্যৱহাৰ কৰিলো সো আপোনালোকে ইয়াৰ হলনি এই বাক্যটো এনে ধৰণেও ক'ব পাৰে my father went for a walk ক'ব পাৰে my father used to go for a walk ক'ব পাৰে আপোনালোকে my father would go for a walk ক'ব পাৰে সো যেনে ধৰণে মন যায় আপোনালোকে তেনে ধৰণে ব্যৱহাৰ কৰিব পাৰে এটা সক নেক্সট ইউজ টু কি কৈছে যেতিয়া আমি বাক্যটোৰ দ্বাৰা হেটেন বুজাব লগা হয় যেতিয়া আমি বাক্যটোৰ দ্বাৰা হেটেন বুজাম তেনেকুৱা ক্ষেত্ৰত আমি উড ব্যৱহাৰ কৰিব লগা হয় সো আপোনালোকে হয়তো নিশ্চয় কন্ডিশনাল সেন্টেন্সৰ বিষয়ে জানে কন্ডিশনাল সেন্টেন্সটো আমি বিভিন্ন ধৰণে উড ব্যৱহাৰ কৰো যদি সেই ভিডিও কেটা চোৱা নাই তেতিয়ালে ওপৰৰ আই বটনত মই লিংক দি দিম আপোনালোকে ডেফিনেটলি চাই ল'ব পাৰিব আৰু উডৰ অন্যান্য ইউজবোৰ বিষয়ে মই ওপৰৰ আই বটনত দি দিছো আপোনালোকে চাই ল'ব পাৰিব সো হেটেন যেতিয়া বাক্যটোৱে হেটেন বুজাব তেতিয়া আমি would ব্যৱহাৰ কৰো সো ফাৰ্স্ট এক্সাম্পল লওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে I would go to meet her I would go to meet her মই তাইক লগ কৰিবলৈ গলো হেতেন সো আপোনালোকে ডেফিনেটলি কোনোবাই খুদিব পাৰে যে দুই ওপৰৰ বাক্য কেটা আৰু এই বাক্য কেটাৰ ষ্ট্ৰাকচাৰ একে হৈছে সো ডেফিনেটলি একে হ'ব পাৰে একে হৈছে কিন্তু যেতিয়া অন্যজন ব্যক্তি আপোনাক কিবা এটা খুদিব বা আপুনি কিবা এটা ক'ব আগৰ বাক্যখিনিৰ লগত এই বাক্যখিনিৰ আন্ডাৰষ্টেণ্ডিং টু মিন কৰে সো এনে ধৰণে আমি বাক্যখিনি ক'ব লাগিব আমি কলো যে I would go to meet her মই তাইক লগ কৰিবলৈ গলো হেতেন নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে she would help you if she had money she would help you if she had money she would help you তাই তোমাক সহায় কৰিলে হেতেন if she had money যদি তাইৰ টকা থাকিলে হেতেন তাই তোমাক সহায় কৰিলে হেতেন সো এনে ধৰণৰ বাক্য যেতিয়া আমি কন্ডিশনাল সেন্টেন্স ক'ব লগা হয় তেনে ক্ষেত্ৰত আমি would ব্যৱহাৰ কৰিলো আমি কলো যে if she had money she would help you if she had money she would help you যদি তাইৰ টকা থাকিলে হয় তাই তোমাক সহায় কৰিলে হেতেন এনে ধৰণে হেতেন অৰ্থৰ বাবে আমি would ব্যৱহাৰ কৰো আমি যেনে ধৰণে ফিউচাৰ পসিবিলিটিৰ কাৰণে আমি wouldৰ কথা কলো আপোনাক ধৰক কোনোবাই খুদিলে যে তুমি এটা কি কৰিবা আপুনি কৈছে যে মই অফিচলৈও যাব পাৰো বা মই স্কুললৈও যাব পাৰো এনে ধৰণৰ বাক্য ক'ব লগা তেতিয়া আপুনি ডেফিনেটলি ক'ব পাৰে I would go to school I would go to office আপুনি এনে ধৰণৰ ক'ব পাৰে মই যাবও পাৰো তেনেকুৱা অৰ্থত আমি would ব্যৱহাৰ কৰো এটা সক উডৰ নেক্সট ইউজ আমি কি কাৰণে কৰো যেতিয়া আমি এজন ব্যক্তিক কিবা এটা বস্তু অফাৰ কৰো যেতিয়া আমি অফাৰ কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি would ব্যৱহাৰ কৰো ধৰক আপুনি কোনোবা এজন ব্যক্তিক কিবা এটা অফাৰ কৰিছে তেনেকুৱা ক্ষেত্ৰত আমি would ব্যৱহাৰ কৰিব লাগিব আৰু would ব্যৱহাৰ কৰোতে আমি ব্যৱহাৰ কৰো would you like to এই দখলকে আমি বাক্যটোত ব্যৱহাৰ কৰিব লগা হয় তাৰ পিছত আমি বাক্যটোৰ পিছৰ অংশখিনি কওঁ সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পল কি কৈছে would you like to have a cup of tea would you like to have a cup of tea আপুনি এক কাপ চাহ খাব নেকি বা আপুনি ক'ব পাৰে would you like to have a cup of tea with me would you like to have a cup of tea with me আপুনি মোৰ লগত এক কাপ চাহ খাব নেকি এনে ধৰণে আমি অফাৰৰ কাৰণে আমি would you like to ব্যৱহাৰ কৰো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পল কি হৈছে would you like to earn more money would you like to earn more money আপুনি আৰু পইচা ইনকাম কৰিব বিচাৰে নেকি আপুনি আৰু পইচা ইনকাম কৰিব বিচাৰে নেকি সো এটা অফাৰ দিছে আপোনাক এটা ৰাস্তা দিছো যে আপুনি যদি আৰু পইচা ইনকাম কৰিব বিচাৰে মই এটা ৰাস্তা দিম তেনেকুৱা ক্ষেত্ৰত would you like to earn more money আপুনি আৰু পইচা ইনকাম কৰিব বিচাৰে নে তেনেকুৱা অৰ্থত বা অফাৰৰ ক্ষেত্ৰত আমি would you like to ব্যৱহাৰ কৰো এটা চাওক নেক্সট ইউজটো নেক্সট আমি কি কাৰণে would ইউজ কৰো আপোনালোকে হয়তো নিশ্চয় দেখিছে আমি যেতিয়া ৰিকুৱেষ্ট কৰো কোনো এজন ব্যক্তিক যেতিয়া আমি ৰিকুৱেষ্ট কৰো তেনেকুৱা ক্ষেত্ৰত আমি would ব্যৱহাৰ কৰো যেতিয়া আমি কোনো এজন ব্যক্তিক ৰিকুৱেষ্ট কৰিব লগা হয় আপুনি অনুগ্ৰহ কৰি মনে মনে থাককচোন এনে ধৰণৰ বাক্য যেতিয়া ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি would ব্যৱহাৰ কৰি বাক্যখিনি ক'ব পাৰো আমি কেনে ধৰণে ক'ম সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে would you please be quiet আপুনি অনুগ্ৰহ কৰি মনে মনে থাককচোন would you please be quiet আপুনি অনুগ্ৰহ কৰি মনে মনে থাককচোন তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'লো would you please be quiet আপোনালোকে এনে ধৰণে would ব্যৱহাৰ কৰি ৰিকুৱেষ্ট কৰিব পাৰে ফৰ্মেল ৰিকুৱেষ্ট কৰিব পাৰে সো would সদায় ফৰ্মেল ৰিকুৱেষ্ট হিচাপে ধৰা হয় গতিকে আপোনালোকে যেতিয়া ফৰ্মেলি কাৰোবাক ৰিকুৱেষ্ট কৰিব লগা হয় তেনে ক্ষেত্ৰত would ব্যৱহাৰ কৰিব পাৰে ইয়াৰ আগৰ ভিডিঅ'টোত মই কৈ আহিছিলো could আমি ফৰ্মেল ৰিকুৱেষ্টৰ কাৰণে ব্যৱহাৰ কৰিব পাৰো এটা চাওক নেক্সট ইউজটো কি কৈছে would you please help me to cross the road would you please help me to cross the road
would you please help me আপুনি মোক সহায় কৰিব নেকি ফৰ্মালি আমি কোনোবাজন ব্যক্তিক কৈছো আপুনি মোক অনুগ্ৰহ কৰি সহায় কৰিব নেকি to cross the road ৰাস্তাটো পাৰ হ'বলৈ আপুনি মোক সহায় কৰিব নেকি এনে ধৰণে যেতিয়া আমি ফৰ্মালি কাৰোবাক ৰিকুৱেষ্ট কৰিব লগা হয় তেনে ক্ষেত্ৰত আমি would ব্যৱহাৰ কৰিব লাগে সো এটা সক নেক্সট ইউজ টু নেক্সট আমি কি কাৰণে would ইউজ কৰো যেতিয়া আমি বিচাৰো ধৰক আমি এই যেটো অফাৰ দিলো এই যেটো অফাৰ দিছিলো এই অফাৰটো মই বিচাৰো মই যেটা বিচাৰো বুলি কম তেতিয়া আমি এই would you like to এইটোকে ইউজ কৰিম কেনে ধৰণে ইউজ কৰো এক্সাম্পলটো চাওক I would like to have a cup of coffee I would like to have a cup of coffee মই এক কাপ কফি খাব বিচাৰো মোক কৈছিলে যে would you like to have a cup of tea মই তেতিয়া কৈছো যে I would like to have a cup of coffee মই এক কাপ কফি খাব বিচাৰো এনে ধৰণে আমি যেটা বিচাৰো বুলি কওঁ তেনেকুৱা ক্ষেত্ৰত আমি I would like to have খাব বিচাৰো বা অন্য হলে মানে অন্য ভাৰ্ব হলে অন্য ভাৰ্ব ইউজ কৰো মই এতিয়া খোৱাৰ ক্ষেত্ৰত আমি have ইউজ কৰিলো সো এটা সক নেক্সট এক্সাম্পলটো কি কৈছে I would like to earn more money I would like to earn more money মই আৰু পইচা ঘটিব বিচাৰো মোক খুদিছিলে যে would you like to earn more money মই কৈছো যে yes I would like to earn more money মই আৰু পইচা ঘটিব বিচাৰো হেই তেনে ক্ষেত্ৰত আমি এই বাক্যটো ক'ব পাৰো I would like to earn more money এটা সক নেক্সট ইউজ টু নেক্সট আমি would কি কাৰণে ইউজ কৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা কম যে হলুহেতেন যেতিয়া আমি হলুহেতেন বুলি কওঁ তেনেকুৱা ক্ষেত্ৰত এই হলুহেতেন আপোনালোকে নিশ্চয় দেখিছে এই হলুহেতেনৰ কাৰণে আমি would ইউজ কৰো যেতিয়া আমি হলুহেতেন বুলি কওঁ তেনেকুৱা ক্ষেত্ৰত আমি ইউজ কৰো would be সো মনত ৰাখিব would be আমি ইউজ কৰিব লাগিব আমি কেনে ধৰণে ইউজ কৰিম মই যদি ভালকৈ পঢ়িলোহেতেন মই ডক্টৰ হলুহেতেন মই যদি ভালকৈ পঢ়িলোহেতেন মই এতিয়া ডক্টৰ হলুহেতেন if I studied well if I studied honestly I would be a doctor today মই আজি এজন ডক্টৰ হলুহেতেন সো নেক্সট এক্সাম্পল কি কৈছে she would be a good teacher তাই এগৰাকী ভাল শিক্ষয়িত্ৰী হলতেন she would be a good teacher তাই এগৰাকী ভাল শিক্ষয়িত্ৰী হলতেন সো এনে তাই যদি কিবা এটা কৰিলে হয় কামটো কন্টিনিউ কৰি থাকিলে হয় তাই আজি এগৰাকী ভাল টিচাৰ হলতেন সো তেনে ক্ষেত্ৰত আমি বাক্যটো কলো she would be a good teacher এনে ধৰণে আমি would ব্যৱহাৰ কৰিব লাগে এতিয়া চাও আমি নেক্সট ইউজ কেটা এতিয়া চাও আমি উডৰ নেক্সট ইউজটো কি আমি যেতিয়া বাক্যটোত কওঁ যে হি কৰি থাকিলেহেতেন হি খাই থাকিলেহেতেন হি গাই থাকিলেহেতেন এনে ধৰণৰ বাক্য যেতিয়া আমি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰতো আমি would ইউজ কৰো কিন্তু এই বাক্যবোৰ যেতিয়া would ইউজ কৰো আমি উডৰ পিছত be ইউজ কৰিব লগা হয় সো ইয়াত মই লিখি দিছো যে কৰি থাকিলেহেতেন কিবা এটা একচন হৈ থাকিলেহেতেন বুজাব সো তেনেকুৱা ক্ষেত্ৰত আমি would be use koro so kene dhone use koro first example to so first example ki koise she would be coming to whom she would be de apnaloke nichoy dekhise would be ami use korisu she would be coming to whom tai ghoroloi ahi thakile heten এতিয়া ধৰক তাই কৰবাত আছে আমি অনুমান কৰিছো যে তাই যদি ইয়াত থাকিলে হয় তাই এই সময়ত ঘৰলৈ উভতি আহি থাকিলেহেতেন সো তেনেকুৱা ক্ষেত্ৰত আমি ক'ব পাৰো যে she would be returning to home তাই ঘৰলৈ আহি থাকিলেহেতেন এনেকুৱা অৰ্থত আমি would be ইউজ কৰো এটা সক নেক্সট এক্সাম্পলটো কি কৈছে he would be playing at this time he খেলি থাকিলেহেতেন কেতিয়া at this time এই সময়ত he খেলি থাকিলেহেতেন ধৰক আমি বিৰাট কোহলিৰ কথা কলো বিৰাট কোহলি এজন প্লেয়াৰ সো বিৰাট কোহলি কিবা কাৰণত মেচখন নেখেলিলে সো ইন্ডিয়াৰ ধৰক সিচুৱেশন বেয়া আপুনি মনতে কৈছে বা আপুনি লগৰজনক কৈছে যে যদি কোহলি থাকিলেহেতেন হি এই মুহূৰ্তত খেলি থাকিলেহেতেন তেতিয়া আপুনি কৈছে যে he would be playing at this time এই সময়ত হি বা তেখেতে খেলি থাকিলেহেতেন তেনেকুৱা অৰ্থত আমি would be ব্যৱহাৰ কৰো এটা নেক্সট ইউজটো চাওক নেক্সট আমি would be কেতিয়া ইউজ কৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা কম যে whole heten মানে কোনো এটা পারফেক্ট অ্যাকশন হৈ গলহেতেন কিন্তু অ্যাকশনটো নহল তেনেকুৱা ক্ষেত্ৰত যদি whole heten হেতু একদম পারফেক্ট হৈ গলতেন মানে আমি হয়তো প্ৰেজেন্ট পারফেক্ট নতুবা পাস্ট পারফেক্টত ক'ব লগা হলতেন কিন্তু আমি এই হেতেন বুলি কৈছো কোন নহল কামটো whole heten তেনেকুৱা অৰ্থত আমি পারফেক্টত আমি এই বাক্যটো ক'ব লগা হয় সো এই বাক্যটো যেতিয়া আমি পারফেক্টত ক'ব লগা হয় তেতিয়া আমি কেনে ধৰণে কম যেতিয়া যদি আমি কওঁ যে মোৰ দেউতা ঘৰ পালেহিহেতেন বা ধুনিয়া মেচখন খেলিলেহেতেন তেনেকুৱা অৰ্থত আমি would have use কৰিব লগা হয় সো কেনে ধৰণে ইউজ কৰিম তাৰ বাবে আপোনালোকৰ দুটা এক্সাম্পল আছে এক্সাম্পল কেটা আছে ফাৰ্স্ট এক্সাম্পল কি কৈছে ফাৰ্স্ট এক্সাম্পলটো কৈছে যে my father would have আপোনালোকে বাক্যটো চাওক my father
would have আমি এই বাক্যটোত ব্যৱহাৰ কৰিলো my father would have reached আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিলো সো আমি কলো যে my father would have reached home মোৰ দেউতা ঘৰ আহি পালেহি হেতেন সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো মোৰ দেউতা ঘৰ আহি পালেহি হেতেন এনে ধৰণৰ বাক্য আমি সচৰাচৰ ডেইলি লাইফত ক'ব লগা হয় যেতিয়া এনে ধৰণৰ বাক্য ক'ব লগা হয় তেতিয়া আমি কওঁ my father would have reached home মোৰ দেউতা ঘৰ আহি পালেহি হেতেন সো এনে ধৰণৰ আমি বাক্য ক'ব পাৰো সো এতিয়া চাওক নেক্সট এক্সাম্পল কি কৈছে he would have helped the needy people he would have helped ভাৰ্বৰ থাৰ্ড ফৰ্ম চাওক he would have helped he সহায় কৰিলে হেতেন কাক the needy people দুখীয়া মানুহসকলক হি তেখেতে সহায় কৰিলে আমি বাক্যটো কল যে he would have helped the needy people হি যদি ধৰক আমি বাক্যটা কল যে মানুহজন ঢুকাই গল মই যদি কওঁ মানুহজন জীয়াই থকা হলে তেখেতে দৰিদ্ৰ মানুহখিনিক বা দুখীয়া মানুহখিনিক সহায় কৰিলে হেতেন সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছে he would have helped the needy people আমি এনে ধৰণে কৰিলে হেতেন হল হেতেন এনে ধৰণৰ বাক্যৰ কাৰণে আমি would have ব্যৱহাৰ কৰিব লাগে এটা চাও আমি নেক্সট ইউজটো কি কৈছে থাকিলে হেতেন যেতিয়া বাক্যটোৱে বুজাব থাকিলে হেতেন আপোনালোকে নিশ্চয় দেখিছে থাকিলে হেতেন বুজাব তেতিয়া আমি would have ইউজ কৰিব লগা হয় সো আমি কেনে ধৰণে ইউজ কৰোঁ আমি ধৰক এটা বাক্য কলো যে তাই যদি দিল্লীত কাম কৰি থাকিলে হয় তাইৰ ওচৰত আজি এটা ফ্ল্যাট থাকিলে হয় তাই যদি কামটো কন্টিনিউ কৰিলে হয় তাইৰ ওচৰত এখন গাড়ী থাকিলে হয় এনে ধৰণৰ থাকিলে হেতেন বা থাকিলে হয় এনে ধৰণৰ বাক্য যেতিয়া আমি ক'ব লগা হয় তেনে ধৰণৰ বাক্যৰ ক্ষেত্ৰত আমি would have ইউজ কৰিব লাগে সো কেনে ধৰণে ইউজ কৰিম আপোনালোকে এটা কথা এখিনি মনত ৰাখিব ইয়াৰ আগৰ বাক্য ক্ষেত্ৰত আমি would have ইউজ কৰিছিলো would have ইউজ কৰিলে বাক্যটোৱে পাষ্টৰ কথা বুজায় মানে এটা পাৰফেক্ট একচনৰ কথা বুজায় সো নেক্সট হল যেতিয়া আমি would have ইউজ কৰো would have ইউজ কৰিলে তাৰ পিছত যদি আমি এটা অবজেক্টৰ কথা কওঁ তেতিয়া আমি বাক্যটোৰ দ্বাৰা বুজিব লাগিব যে তেওঁৰ ওচৰত সেই বস্তুটো থাকিলে হেতেন সো দুটা এক্সাম্পল আছে এক্সাম্পল দুটা চাওক সো ফাৰ্স্ট এক্সাম্পল কি কৈছে she would have a car তাই এখন গাড়ী থাকিলে হেতেন তাই যদি কামটো কৰি থাকিলে হেতেন আজি ডেটত তাইৰ ওচৰত এখন গাড়ী থাকিলে হেতেন সো তেনেকুৱা ক্ষেত্ৰত কলো আমি she would have a car তাইৰ এখন গাড়ী থাকিলে হেতেন সো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পল কি আছে তেখেতে যদি দিল্লীতে জব কৰি থাকিলে হেতেন he would have a flat in Delhi তাৰ দিল্লীত এটা ফ্ল্যাট থাকিলে হয় সো এনে ধৰণৰ বাক্য যেতিয়া ক'ব লগা হয় তেতিয়া would have ইউজ কৰিব আৰু যদি পাৰফেক্টৰ কথা ক'বলৈ যায় ঘৰ আহি পালেহি হেতেন খেলখন মেচখন খেলিলে হেতেন তেনেকুৱা অৰ্থত আমি would have ৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিম সো নেক্সট এটা আপোনালোকৰ বাবে লাষ্ট এটা এক্সাম্পল লিখি দিছো এই এক্সাম্পলটো চাওক he would have been watching TV এই বাক্যটোত মই ইউজ কৰিলো would have been তাৰ পিছত ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম watching সো এই বাক্যটো কি অৰ্থ বুজালে আপোনালোকে হয়তো নিশ্চয় বহুতেই গম পাইছে would have been আমি কেতিয়া ইউজ কৰো কামটো কৰি থাকিলে হেতেন মানে এটা সময়ৰ পৰা অন্য এটা সময়লৈকে কামটো কৰি থাকিলে হেতেন মই ধৰক বাক্যটো কৈছো he would have been watching TV টিভি চাইয়ে থাকিলে হেতেন টিভি চাইয়ে থাকিলে মই যদি তাক গালি নাপাৰিলো হয় if I didn't scold him he would have been watching TV মই যদি তাক গালি নাপাৰিলো হয় টিভি চাইয়ে থাকিলে হয় এনে ধৰণে আমি would be would have been বিভিন্ন কাৰণত ব্যৱহাৰ কৰিব পাৰো বাকি যিখিনি ইউজ সকলোখিনি ইউজেজৰ যিখিনি মই ভিডিও বনাইছিলো সেই ভিডিওখিনিৰ লিংক মই ওপৰৰ আই বুটামত দি দিছো আপোনালোকে সেইখিনি ভিডিও চাই লৈ বাকিখিনি কথা জানি ল'ব পাৰিব আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় গম পালে would আমি কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ লাইক আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু কমেন্ট কৰি মোক আপোনালোকে জনাব আপোনালোকৰ মতামত আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি all notification on কৰি লব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও ৰেগুলাৰ আনি থাকো আপোনালোক উপকৃত হ'ব পৰাকৈ সো thank you for watching this video